ভাগবতে কই দিলে কি অনকৰিও জন্ম বিঠা শুনাইতো কৃষ্ণ কথা ফুৰা ৰাম নাম গলে বান্ধি ঐতো আয়ু পাতব হইলে ঘূৰ পৰ লোকে গলে আকে লাগি মৰিবা হাকান্দি। গতিকে আমি ইয়াত যদি বিষয় সুখতে আবদ্ধ থাকি ঈশ্বৰৰ গুণনাম নলওঁ আমাৰ জীৱটোৱে পৰকালতো গৈ কান্দি থাকিব লাগিব। পুত্ৰ দ্বাৰা গৃহবাস এৰা আত অভিলাষ সবে সপোনৰ নিধি প্ৰায় ও যত দেখা ধন ধান যেতিখনে যাইবে প্ৰাণ সংগে একৰতিও নাযায়। ভাগৱতে কৈ দিলে যে তুমি যিমান ধন ধান টকা পইচা গাড়ী মটৰ পকা ঘৰ দুৱাৰ দেখিছা যাবৰ সময় তোমালোকৰ এৰতিও নিব নোৱাৰিবা। এইটো আইসকলে বেছি বুজি পাব দেই, ৰতি হিচাপ মহাপুৰুষ শংকৰদেৱে ৰতি হিচাপ কৈছে, তাৰমানে সোণৰ হিচাপ দিছে। চৰতীয়ে এক অনা হয়, আগৰ দিনত চৰতীয়ে এক অনা ষোল্ল অনা এভৰি বা এতোলা হয়। আমাৰ আইসকলৰ হাতে কাণে নাকে কেইবাতোলাও পিন্ধি থাকে, আপোনাৰ অলংকাৰ কেইবাতোলাও পিন্ধি থাকে। পিছে যাবৰ সময়ত ইমান দিন পিন্ধি আছিলে দূৰতিমান দিওঁ বুলি নিদিয়ে দেই, যোৱাৰ আগে আগে খুলিব। কিন্তু আপোনালোকে পিন্ধি থকা অলংকাৰৰ সোণৰ অলংকাৰৰ এৰতিও আপোনালোকে যাবৰ সময়ত নিব নোৱাৰে। সেইকাৰণে গুৰুজনে কৈছে যিটো বস্তু তোমালোকে যাবৰ সময়ত এৰতিও নিব নোৱাৰা সেইটোৰ মোহত যাতে তোমালোকে লাগি থাকিব নালাগে। লগত নিয়া সম্পত্তি ঘটা হৰিৰ ভকতি পৰম সম্পত্তি ইহ পৰলোকে পায়। আজি আপোনালোকে যিমানকণ সময় কৃষ্ণ কথা শুনিলে সেই পুণ্যটো আপোনালোকে ইহকালত শান্তি দিব আৰু পৰকালত আমাৰ জীৱক সদগতি দিয়াত সহায় কৰিব। আপোনাৰ পাৰ্থিৱ ধন টকা পইচাই আমাক সহায় কৰিব নোৱাৰে। ভকতি সম্পদ, আমি দেখা সম্পদটো সম্পদ নহয়, সম্পদকো জানা নুহি সম্পদ, জানা আপদকো নুহি আপদ, পৰম সম্পদ হৰি ভকতি, আপদ জানা হৰি বিৰকতি। আপুনি হৰিভক্তি নকৰিলে আপুনি আপদতে জীৱন কটাব লাগিব। সব থাকিলেও আপোনাৰ অমংগলে এৰা নিদিব, ওৱান আফটাৰ আনাডাৰ এটাৰ পিছত এটাকৈ আপোনাৰ জীৱনলৈ, আজি বোলে ইটো, কালিলৈ বোলে সিটো, কালিলৈ বোলে সিটো, সুমংগলেই অমংগল, সব থাকিলেও অমংগল থাকিব, সুমংগলেই অমংগল জানা কৃষ্ণ বিনে, অমংগলেই সুমংগল কৃষ্ণৰ কীৰ্তনে। গতিকে কৃষ্ণৰ এই গুণনাম আমি যাতে ঘৰখনত সমাজখনত পৰিৱেশত আমি যাতে প্ৰচাৰ প্ৰসাৰ কৰি থাকিব পাৰোঁ, আমি যাতে লৈ থাকিব পাৰোঁ, গাই থাকিব পাৰোঁ, কৈ থাকিব পাৰোঁ, শুনি থাকিব পাৰোঁ, তেতিয়াহ'লে আমাক ভগৱন্তৰ সৃষ্ট তিনিটা তাপে কাকো অপকাৰ কৰিব নোৱাৰে। কপিলে মাকো কৈছে মূৰ শুনিৰ মল কথা কহন্ত শুনন্ত মুত মন দিয়া হবে তাপ এৰাৱন্ত। তোমালোকে মোক মনোযোগ দিলে তোমাৰ তোমালোকৰ মনৰ পৰা তিনিটা তাপ আঁতৰি যাব। ভগৱানৰ সৃষ্ট তিনিটা তাপে আমাৰ প্ৰত্যেককে পিৰি আছে, মনত ৰাখিব। কি কি তাপ? আদি ভৌতিক, আদি দৈৱিক, আধ্যাত্মিক। আদি ভৌতিক তাপে আমাৰ জীৱনলৈ কেনেকৈ দুখ কষ্ট নমাই আনে, আমাৰ বেদত গৈছে মৃগ পক্ষী মনুষ্যা দৈ সৰীসৃপা দৈস ৰাক্ষস নিৰ্ণং জন্যতে আদি ভৌতিক। মৃগ পক্ষী সৰীসৃপ প্ৰাণী সাপ বেং কুম যেনেকুৱা বিচা ভূত প্ৰেত পিশাচ মানুহ ভগৱন্তৰ সৃষ্টিৰ পঞ্চভৌতিক প্ৰাণীৰ দ্বাৰা আমাৰ এই পঞ্চভৌতিক দেহলৈ যিবিলাক দুখ কষ্ট নামি আহে তাক কৈছে আদি ভৌতিক তাপ। ই কেনেকৈ আহে? কেতিয়াবা কাৰোবাক কুকুৰে কামোৰে, কাৰোবাক কেতিয়াবা মেকুৰীয়ে আঁচুৰে, কাৰোবাক কেতিয়াবা সৰ্পই দংশন কৰে, কাৰোবাক কেতিয়াবা মানুহেই মানুহক মাৰি আঘাত কৰে। এনেধৰণেৰে পঞ্চভৌতিক প্ৰাণীৰ দ্বাৰা পঞ্চভৌতিক দেহলৈ যিবোৰ দুখ নামি আহে সেইবিলাক দুখৰ কথা আদি ভৌতিক তাপ বুলি কৈছে বেদে। দুই নম্বৰ আদি দৈৱিক তাপ, আমাৰ আদি দৈৱিক তাপটো আমাৰ জীৱনলৈ কেনেকৈ আহে? শীত উষ্ণ বাতুভৈশাম্ভু বিদ্ৰুতাদি সমুদ্ৰম তাপ দিজবৰ নিৰ্ণং জন্যতে আদি দৈৱিক। আমাৰ আদি দৈৱিক তাপটো আমাৰ পৰিয়াললৈ, আমাৰ নিজৰ জীৱনলৈ কেনেকৈ নামি আহে? যে কোনেও নভবাকৈ হঠাতে আমাৰ জীৱনলৈ যিটো দুখ নামি আহে সেইটো দুখক কৈছে আদি দৈৱিক তাপ।
ই কেনেকৈ আহে? অতিপাত ঠাণ্ডা, অতিপাত গৰম, বতাহ, ধুমুহা, বিজুলী, ঢেৰেকনি, বানপানী, ভূমিকম্প, আকস্মিক দুৰ্ঘটনা, বজ্ৰপাত, এইবিলাকৰ দ্বাৰা হঠাতে আমাৰ জীৱনলৈ যিটো দুখ নামি আহে এইটো কৈছে আদি দৈৱিক তাপ। তিনি নম্বৰটো আধ্যাত্মিক তাপ। ইয়াক দুটা ভাগত বিভক্ত কৰিছে, এটা শাৰীৰিক, এটা মানসিক। অৰ্থাৎ আমাৰ কাৰোবাৰ যদি শৰীৰত অৰ্শ, গুল্ম, পিত্ৰ, কেঁচুমূৰীয়া, মূৰৰ বিষ, পেটৰ বিষ, দাঁতৰ বিষ, কঁকাল বিষ, কাৰ কি আছে আৰু, আপোনালোকৰ শৰীৰত যদি কাৰোবাৰ ৰোগ ব্যাধি আছে, তেওঁ যিমান ধন টকা পইচা, গাড়ী মটৰ, পকা ঘৰৰ মাজত থাকিলেও সেইজন সুখী হ'ব নোৱাৰে। শৰীৰত বেমাৰ থকা মানুহ কেতিয়াও সুখী হ'ব নোৱাৰে। এইটো হৈছে আধ্যাত্মিকৰ শাৰীৰিক তাপ। আনটো হৈছে আধ্যাত্মিকৰ মানসিক তাপ। এই মানসিক তাপটো ছটা প্ৰকাৰে আহে, ক্ষুধা, তৃষ্ণা, জৰা, মৃত্যু, শোক, মোহ। আপুনি ভোকৰ সময়ত যদি এমুঠি খাব নাপায় শৰীৰে কষ্ট পাব, পিয়াহত যদি একাপ পানী খাব নাপায় শৰীৰে কষ্ট পাব, জৰা এটা দিনত কিচকিচিয়া চুলি, ৰিং মাৰিলে শুনে, এমাইললৈকে দেখে, কমনীয় দেহা, যাওঁ বুলিলে যায়, খাওঁ বুলিলে খায়, কালৰ অতৰ্কিত গতিত এতিয়া আপোনাৰ কিচকিচিয়া চুলিকেইডাল মৰাপাটৰ দৰে বগা হৈ গৈছে, বহুত দূৰলৈকে দেখা চকুযোৰ ওচৰতে নমনা হৈছে, ৰিং মাৰিলে শুনা কাণখন চিঞৰি থাকিলেও নুশুনা হৈছে, কমনীয় দেহাটো সুতুৰা সুতুৰ পৰিছে, টান টান বস্তু চুবোৱা দাঁতকেইটা এটা এটাকৈ সুলুক ধুলুককৈ সৰি পৰিছে, যাওঁ বুলিলে যাওঁ, খাওঁ বুলিলে খোৱা, দেহাটো মুখৰ আগত জীয়াৰী বোৱাৰীয়ে এমুঠি নিদিলে খাবলৈ নোপোৱা হৈছে। এই সময়ত যিটো পূৰ্ব স্মৃতি ৰোমন্থন কৰি মনলৈ যিটো দুখ আহে, দেহি ঐ এদিন এনেকুৱা আছিলোঁ, মোৰ দৃষ্টিশক্তি ইমান আছিল, শ্ৰৱণ শক্তি ইমান আছিল, মোৰ কমনীয় দেহা, টান টান বস্তু খাওঁ, এতিয়া এয়া পৰিছোঁ, এইবুলি সেই পূৰ্ব স্মৃতি ৰোমন্থন কৰি মনলৈ যিবোৰ দুখ আহে এইবিলাকক কৈছে আধ্যাত্মিকৰ মানসিক তাপ। ঠিক তেনেকৈ আপোনাৰ মৃত্যু, কাৰোবাৰ আপোনজন মৰিলে দুখ আহে, কেতিয়াবা মনে ভাল পোৱা বস্তু হৰণ ভগন হ'লে দুখ আহে, এইধৰণেই আমাক তিনিটা তাপে প্ৰত্যেককে তাপগ্ৰস্ত কৰিছে। এতিয়া মাকে সুধিলে, বোপাই এই তিনিটা তাপৰ পৰা নিজক বচোৱাৰ কি উপায় আছে? কপিলে কৈছে, মা মোৰ শুনিৰ মল কথা কহন্ত শুনন্ত। মা তুমি যদি মোৰ শুনিৰ মল কথা জানা, ঘৰৰ পৰিয়ালক ক'বা, ওচৰ চুবুৰীয়াক ক'বা, ল'ৰা ছোৱালীক ক'বা, জীয়াৰী বোৱাৰীক ক'বা, আলহী অতিথিৰ লগত পাতিবা, যদি নাজানা কাণ পাতি শুনিবা, শ্ৰোতা নহ'লে মা তুমি কোনোদিন বক্তা হ'ব নোৱাৰিবা, যি আনৰ ভাল কথা শুনাৰ ধৈৰ্য নাই সি আনক ভাল কথা কোৱাৰ যোগ্যতা অৰ্জন কৰিব নোৱাৰে, মত বিনে চিত্ত আন দেৱত নেদন্ত, মা মত বিনে আন দেৱতাত মনোযোগ নিদিবা, কিয় ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 মায়া শয্যা মাজে আশ্ৰয় ঘুমতি যায়, আপুনি মইনো কোন, সৃষ্টিকৰ্তা ব্ৰহ্মা সংহাৰকৰ্তা শিৱকে প্ৰমুখ্য কৰি 33 কোটি দেৱতা ভগৱন্তৰ মায়াত বন্দী হৈ আছে, তেওঁলোক নিজেই আন্ধাৰত আছে, আন্ধাৰত থকা দেৱতাৰ আশ্ৰয় ল'লে কোনেও পোহৰ পাব নোৱাৰে, গতিকে তুমি কি কৰিব লাগিব, যে মাং প্ৰপদন্তে মায়া মেতাং তৰন্তিতে, মই পোহৰ, মই সত্য, মই শ্বাস্বত, মই ব্ৰহ্ম, মই সনাতন, যে মোৰ কাষত যেতিয়া তুমি শৰণাপন্ন হ'বা মোৰ সকলো অজ্ঞানৰ পৰা তুমি উদ্ধাৰ হৈ যাব পাৰিবা। এই আদৰ্শৰে আমি সমাজখন আগুৱাই নিব লাগিব, পৰিয়ালটো আগুৱাই নিব লাগিব, উঠি অহা প্ৰজন্মক আমি এই ভাগৱত শিক্ষা দিব লাগিব। এই ভাগৱতৰ দৰ্শন আৰু নীতি শিক্ষা নিদিয়াকৈ পুথিগত জ্ঞানেৰে ডিগ্ৰীধাৰী দিয়া পুত্ৰই আজি আমাৰ সমাজলৈ কি আদৰ্শ এৰিছে আনৰটো দূৰৰ কথা, নিজৰ জন্মদাতা বৃদ্ধ পিতৃ মাতৃক বুঢ়া বয়সত কেনেকৈ সেৱা কৰিব লাগে, কেনেকৈ শুশ্ৰূষা কৰিব লাগে, কেনেকৈ মৰম কৰিব লাগে, কেনেকৈ আদৰ কৰিব লাগে, কেনেকৈ লালন কৰিব লাগে, কেনেকৈ পালন কৰিব লাগে, তাক নাজানি সেইসকল ডিগ্ৰীধাৰী পুত্ৰ, সেইসকল বহু উচ্চ পদস্থ বিষয়ত চাকৰি কৰা সন্তানে নিজৰ বৃদ্ধ পিতৃ মাতৃক বৃদ্ধাশ্ৰমলৈ পঠাই দিছে। আমাৰ ভাগৱতে কৈছে, যি পুত্ৰই বৃদ্ধ পিতৃ মাতৃক তেনেদৰে অনাদৰ কৰিব, পুত্ৰ হুয়া যিটো পিতৃক নুকুশৈ দুৰ্জন আতি আবাতি, তাহাৰ মাংসক তাকে খুৱাৱ জমৰ কিংকৰে কাটি,
বৃদ্ধ পিতৃ মাতৃক অবজ্ঞা করা পুত্র কইনা ইমান দুখর দুখী হব লাগিব তার মাংস কাটি কাটি জম কিং করে তাকেই খুয়াব অকল সিমানেই নহয় বৃদ্ধ পিতৃ মাতৃ গুরু বন্ধুজন নুপুখে পিতৃ পুত্রক নিঃশ্বাস কাঢ়ন্তে জীবন্তে থাকন্তে জানিবা সিটো মৃতক যি পুত্রই বৃদ্ধ পিতৃ মাতৃক অবজ্ঞা করে অনীহা করে অসিদ্ধা করে সি যদি উশা নিশা লৈ জিয়াই আছে সি জিয়াতেই মরা এয়া বেদর কথা মনে রাখিব ভগবানের নিজ মুখর কথা যদি আমি যাতে জিয়াতে মরা সন্তান হয়ে যাতে সমাজত পরিচয় দিব লগা নহয় জিয়াতেই মরা সন্তান যাতে আমি জন্ম দিব লগা নহয় তার কারণে বিয়া পতার আগতেই ভাগত শুনিবলৈ আহিব লাগিব আপোনালোকে এই নামঘরের তলত উঠি অহা প্রজন্মক যি সকল আজি ডেকা গাভরু হয়ে আছে কালিলৈ সেই সকলে সংসার করিব লাগিব এটু প্রকৃতির নিয়ম কিন্তু আজি ডেকা গাভরু সকলে কালিলৈ সংসার কিয় করিব লাগে এয়া ঋষি মুনির প্রশ্ন কিম অর্থে বিবাহম কিয় বিয়া পাতিব লাগে আজি আমার বহুত ডেকা গাভরুয়ে নাজানে কিয় বিয়া পাতিব লাগে আমার ঋগ্বেদত কইছে অথ পুরুষস্তাবত সর্ব যত জায়াং ন বিন্দতে যত জায়াং বিন্দতে অথ প্রজায়তে তহি সর্বভবতী আমি কিয় বিয়া পাতিব লাগে বৈবাহিক সম্পর্কর দ্বারা সুন্দরপুর গাঁত আমার প্রত্যেকরে নিজের নিজের বংশ অনাগত দিনত এরি থ যাবর কারণে পুত্র কন্যা জন্ম দিবর কারণে বিয়া পাতিব লাগে কিম অর্থে বিবাহম পুত্রার্থে বিবাহম কিয় বিয়া পাতিব লাগে পুত্র কন্যা জন্ম দিবর কারণে বিয়া পাতিব লাগে কিম অর্থে পুত্রম কি কারণে পুত্র জন্ম দিব লাগে পুণাম নরকে তারয়তে ইতিহি পুত্রাহা পুণাম নরকর পৰা পিতৃ মাতৃক উদ্ধার করিবর কারণে বিয়া পাতিব লাগে এতিয়া কোন পুত্রই তরাব পুত্রেও তরাইবে বলে শুনি আছে শাস্ত্র বৈষ্ণব পুত্রক লাগি বুলি আছে মাত্র পুত্রই পিতৃ মাতৃক তরাব বলে ভাগবত শাস্ত্রত কইছে সচা কিন্তু বৈষ্ণব পুত্র জন্ম দিব লাগিব অবৈষ্ণব পুত্র যদি উপজে বংশত স্বর্গহন্তে পিতৃক পেলাওয়ে নরকত আপনি যদি অবৈষ্ণব পুত্র জন্ম দিয়ে পিতৃ মাতৃ স্বর্গ সুখত থাকিলেও তাকে এদিন দুঃখর মাজলৈ ঠেলি দিব যেটা আজি আমার হয়ে আছে গতিকে আপনি বৈষ্ণব পুত্র জন্ম দিব লাগিব এটা বৈষ্ণব পুত্র জন্ম দিবলে হলে আমার উঠি অহা প্রজন্মই ভাগবত নীতি জানিব লাগিব বিশিষ্ট পুণ্যেখে পাই বৈষ্ণব পুত্র এতেকে ভজিবে লাগে কৃষ্ণক মাত্র কোনোবা দম্পতিয়ে যদি ভাল পুত্র কন্যার পিতৃ মাতৃ হব খোঁজে এক দেও এক সেও একবিনে নাই কেউ এক ভগবন্ত শয়নে সপোনে স্থানে গুপ্য স্থানে ভজনা করব লাগবে ভক্তি করব লাগবে কৃষ্ণ তুষ্ট হলে যেন পুত্র উপজয় কৃষ্ণ কি পরম পুত্র মিত্র ভাতৃশয় আমার ঘরলৈ যে পুত্র কন্যা আহিছে ভগবন্তর অংশ জীব আহিছে আপনি ইয়াত যেনেকৈ খেতি করব তেনেকুৱা শস্যই পঠাব গতিকে আপনি যদি বৈষ্ণব পুত্র এটা জন্ম দিব নোৱাৰে তাওত ভ্রমন্তি সংসারে পিতর উপিন্দ তৎপরা যাবত কুলে ভক্তিযুক্ত সুত ন এব প্রজায়তে আমি যদি বংশত বিয়া পাতি যদি এটা বৈষ্ণব পুত্র জন্ম দিব নোৱাৰো আমার সেই বিয়া পতা পিতৃ মাতৃয়ে এই সংসার চক্রত অহা যোৱা কৰি থাকিব লাগিব পুনৰপি জনমম পুনৰপি মৰণম পুনৰপি জনমম পুনৰপি মৰণম মনে ৰাখিব কথাটো কোনো বাছি যাব নোৱাৰিব গতিকে বৈষ্ণব পুত্রৰ পিতৃ মাতৃ হবলৈ হলে ভাগৱত শুনিবলৈ আহিব লাগিব আগতীয়াকৈ ভাগৱত শুনি লব লাগিব ইয়াত আমাৰ সকলো নিবন্ধ কৰি থৈছে নিয়ম বান্ধি থৈছে আমার দার্শনিক পণ্ডিত মনস্তাত্ত্বিক পণ্ডিত শিক্ষাবিদ পণ্ডিত আর মহাপুরুষে আমাক সময় বান্ধি দিছে যে কোন সময়ত আমি সৃষ্টির কর্মত আগবাড়ি গলে আমি মনে ভবা মতে সন্তান পাম আজি ভাগবতর দর্শন নজনার কারণে ভাগবত শুনবলৈ ডেকা গাভরবুর নহার কারণে আজি তেওঁলোকে সংসার করে বাঞ্ছিত ফলরপরা বঞ্চিত হয়ে আছে ভাবিব পারিলে তুমি সব মূরপরা আদায় করিব পারিবা তোমালোকৰ ভাবটো কাছৰ সদৃশ হ'ব লাগিব কাছৰ বৈশিষ্ট্য কি বালিত কণী পাৰে পানীত উমনি দিয়ে বালিত কণী পাৰি পানীত উমনি দি ভাবৰ দ্বাৰা বালিত কণী ফুটাই দিয়ে অ যেহেন কৈছপে তৰে দিব পাৰি
জলমা যে ফুকারয় সেহি মত এখনতে বিষয়তে থাকি সদায় মোক চিন্তয় কাছই যেনেকৈ বালিত কণী পাৰি পানীত উমনি দি ভাবৰ দ্বাৰা কণী ফুটাই দিয়ে বাহিৰত বালিত সন্ত মহন্ত ভক্ত বৈষ্ণৱ সাধুসকল মোৰ সৃষ্টিৰ গৃহাশ্ৰমতেই থাকে গৃহাশ্ৰমতেই থাকি তেওঁলোকে এই বিনাশী সম্পদৰ মায়ামোহে তেওঁলোকক ভক্তিৰ পথৰ পৰা বিচলিত কৰিব নোৱাৰে সন্ত মহন্ত ভক্ত বৈষ্ণৱ সাধুসকল গৃহাশ্ৰমতে থাকি কৰ্মৰ মাজতে মোট ভক্তি কৰি তেওঁলোকে পৰম গতি লাভ কৰিব পাৰে তেওঁলোকৰ জীৱন যাত্ৰাৰ পথটো পদুম ফুলৰ দৰে থাকে পদুম ফুলৰ বৈশিষ্ট্য কি বোকা পানীতেই সৃষ্টি হয় কিন্তু বোকা পানীয়ে কোনোদিন পদুম ফুলক লিপ্ত কৰি ৰাখিব নোৱাৰে সন্ত মহন্ত ভক্ত বৈষ্ণৱ সাধুসকল গৃহাশ্ৰমতেই থাকে কিন্তু ধন ধান টকা পইচা গাড়ী মটৰ পকা ঘৰ দুৱাৰ এইবিলাকৰ বিনাশী মোহে মোৰ ভকতি পথৰ পৰা তেওঁলোকক বিচলিত কৰি ৰাখিব নোৱাৰে ব্ৰহ্মণা ধ্যায় কৰ্মাণি সংগং ত্যক্তে কৰোতি যশ লিপ্ততে নশ পাশুন পদ্ম পত্ৰম মীমাম্ভাস গতিকে পদুম ফুল যেনেকৈ বোকা পানীত সৃষ্টি হৈও পানীৰ পৰা নিলিপ্ত হৈ থাকে সন্ত মহন্ত ভক্ত বৈষ্ণৱ সাধুগুণ সম্পন্ন লোকসকল গৃহাশ্ৰমতে থাকি মোট ভকতি কৰি তেওঁলোকে পৰম গতিৰ অধিকাৰী হ'ব পাৰে এই নিয়ম জানিব লাগিব দেই এই নিয়ম মতে আমি নিজক আগুৱাই নিব লাগিব আপুনি সদায় আনন্দত থাকিব আপুনি মাত্ৰ কৃষ্ণ বুলি কওক কৃষ্ণ হেন শব্দ ইটো পৃথিৱী বাচক ভৈল ন আনন্দত প্ৰৱৰ্তয় দুয়ো এক পদ ভৈলে পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নাম আনন্দ মাত্ৰ কয় আপুনি যদি আনন্দত থাকিব বিচাৰিছে কৃষ্ণ কওক ৰাম কওক হৰি কওক যাদৱ কৰক যাতে কৰ্মৰ মাজতে যাতে আপুনি সেইটো অভ্যাস কৰিব লাগিব দেই এজন দাৰ্শনিক পণ্ডিতে কৈছে ইউ হেভ টু কিপ দ্য প্ৰেক্টিছ ইউ হেভ টু কিপ দ্য প্ৰেক্টিছ অফ ৰিমেম্বাৰেঞ্চ নাম স্মৰণ এভৰি ডে এভৰি আৱাৰ ৰাদাৰ এভৰি ছেকেণ্ড চৌবিছ ঘণ্টাত এক ছেকেণ্ড হ'লেও আপুনি ভগৱন্তৰ হাজাৰটা নামৰ পৰা এটা নাম ক'বলৈ অভ্যাস কৰক When a strong habit is formed by unceasing practice through the period of life, then it would be easy to remember God at the time of the death. আপুনি অভ্যাস কৰোঁতে কৰোঁতে যেতিয়া এটা ষ্ট্ৰং হেবিট অজামিলৰ দৰে হৈ যাব তেতিয়া আপুনি মৰাৰ সময়ত কৃষ্ণৰ নাম আপোনা আপুনি আহি যাব এনে অৰ্জুনক কৈছে তুমি মোৰ নাম লৈ মোৰ ঠাইলৈ আহিবলৈ হ'লে মোৰ ভকতৰ সংগলৈ যাবা মোৰ নাম ল'বা মোৰ ভক্ত যিটো নোহে ভিন্ন তাৰ ভুল মৰিবাৰ বেলা কৰে হিয়াকুল ব্যাকুল লোকে সোমৰ আৈ বোলে বোলা ৰাম হৰি তাক নুবুলিয়া মৰৈ আয়ৈ বাপ বুলি যি মানুহ কোনোদিন ভকতৰ সংগলৈ নাহে হাজাৰটা নামৰ পৰা এটা নাম যাৰ মুখত কোনোদিন নোলায় সেইটো জীৱ মতা মানুহেই হওক বা মাইকী মানুহেই হওক বোৱাৰীয়েই হওক বা জীয়াৰীয়েই হওক শাহুৱেই হওক বা শহুৰেই হওক পিতৃয়ে হওক বা মাতৃয়ে হওক সেইটো জীৱ মৰিবৰ সময়ত কোনোবাই যদি কৃষ্ণ বুলি কোৱা বুলি কয় ক'ব নোৱাৰিব আয়ৈ বোপায়ৈ বুলিহে মৰিব লাগিব কাৰণ সি অভ্যাসেই কৰা নাই সি ভকতৰ সংগলে নাহে জীৱশ্ৰেষ্ঠ মানুহৰ মুখ্যতম কি ঈশ্বৰৰ নাম ল'ব লাগিব ঈশ্বৰৰ নাম মানুহৰ বাদে আনে ল'ব নোৱাৰে গতিকে সেইকাৰণে ভগৱানৰ সৃষ্টি চাৰিমুঠি জীৱৰ ভিতৰত মানুহকে শ্ৰেষ্ঠ বুলি কৈছে উৰণ বুৰণ গজন ভ্ৰমণ এই চাৰিমুঠি জীৱ সবাৰো হৃদিত আত্মাৰূপে আছে পূৰ্ণ ব্ৰহ্ম সদাশিৱ ভগৱানটো চবতে আছে গুৰি পৰুৱাটো আছে হাতীটোতো আছে গছ লতিকাটো আছে আপোনাৰ মানুহতো আছে এই চব সকলো জীৱতে ভগৱন্ত থকা স্বত্বেও আমাৰ মানুহক কি উপাধি দিলে মনুষ্যৰ জন্ম সবাহান্তে শ্ৰেষ্ঠ আছে দিব্য জ্ঞান পায় আমাৰ এটা জ্ঞান আছে যিটো ইতৰ প্ৰাণীৰ নাই এই দিব্য জ্ঞানৰ সৌজন্যত আমি কি কৰিব পাৰোঁ হৰিৰ পৰম মংগল কথা ক সততে ফুৰিব গায় ভগৱন্তৰ মংগলময় কথা আপুনি সততে গাব লাগে ক'ব লাগে শুনিব লাগে তেতিয়া আপোনাৰ জীৱনটো সাৰ্থক হৈ যাব গতিকে আমাৰ এইটোৱে হৈছে মনুষ্য জন্মৰ শ্ৰেষ্ঠতা
বেদে কইছে বাকি ইতর প্রাণী লগত চাইটা বিষয়ত আমার কোনো পার্থক্য নাই কত কত নাই আহার নিদ্রা ভয় মৈথুনস্য সামান্যম এতত পশুর ভিনরা নাম আহার নিদ্রা ভয় মৈথুন আমারও আছে গরু ছাগলীরও আছে আমিও আহার খাও গরু ছাগলীও খায় আমিও জিরণি লওঁ তেওঁলোকেও লয় আমিও সন্তান জন্ম দিও গরু ছাগলীও দিয়ে আমিও মরিবলে ভয় করো গরু ছাগলীও ভয় করে গতিকে ইতর প্রাণীর লগত চারিটা বিষয়ত আমার কোনো পার্থক্য নাই আমার পার্থক্যটো কত আছে ধর্মহি তেইসাম অধিক বিশেষ ধর্ম গুণটো আমার ইতর প্রাণীতকৈ বেশি আছে যেটো গুণৰ দ্বারা আজি আমি একেলগে নামঘৰত বহি ঈশ্বৰৰ কথা শুনিব পাৰিছো ভগবানৰ সৃষ্টিৰ বাকি চারিমুঠি কোনো জীৱই এনেকৈ মানুহৰ দৰে একেলগে বহি ঈশ্বৰৰ কথা শুনিব নোৱাৰে সেইকাৰণে এই মানুহৰ জন্মতে ঈশ্বৰত ভক্তি কৰি কৰ্মবন্ধ বিনাশ কৰি জীৱই গতি পাব পাৰে কাৰণে সকলো জীৱই মানুহৰ জন্ম হ'ব কাৰণে যত্ন কৰি আছে আৰু আমি মানুহ হৈ পেলাই যদি সেই কথাটো উপলব্ধি নকৰোঁ আমি আকৌ তললৈ আত্মঘাতী হ'বলৈ গুচি যাব লাগিব এই কথা আমাক কৈ আছে সেইকাৰণে কৈছে বিদুৰ বদতি শুনি উক মুনি বৰ ভূমিক আনন্দে তুলি বৰাহ ঈশ্বৰ আদিদৈত্য হিৰণ্যক কৰিলন্ত হত ই কথা শুনিলোঁ মই তোমাৰ মুখত যে বিদুৰে মানে মৈত্ৰেয় ঋষি মুখৰ পৰা ভাগৱতৰ এই তত্ত্ব কথাটো শুনিছোঁ বুলি উল্লেখ কৰিছে বিদুৰ বদতি শুনি উপমুনি বৰ ভূমিক আনন্দে তুলি বৰাহ ঈশ্বৰ বৰাহৰূপী ভগৱন্তই প্ৰলয় জলৰ পৰা যেতিয়া পৃথিৱীক উদ্ধাৰ কৰি লৈ আহিছিল আদিদৈত্য হিৰণ্যক কৰিলন্ত হিৰণ্যক্ষক তেতিয়া তাত বধ কৰিছে ই কথা শুনিলোঁ মই তোমাৰ মুখত তোমাৰ মুখৰ পৰা মই এই কথা আজি শুনিলোঁ দান্তে আগে পৃথিৱী আনন্ত মহেশ্বৰ দৈত্যৰাজ সমে কিয় মিলিল সমৰ দাঁতৰ আগত পৃথিৱী উদ্ধাৰ কৰি লৈ আহোঁতে মানে দৈত্যৰ লগত কিয় যুদ্ধ কৰিব লগা হ'ল ইটো কথা শুনিবাক মনে ইচ্ছা যায় যদি অনুগ্রহ থাকে কহিও বুঝায় এই কথাটো মই জানিব কাৰণে ইচ্ছা হৈছে গতিকে যদি মোৰ প্ৰতি তোমাৰ কিবা দয়া আছে এই কথাখিনিও মোক কৈ উপকৃত কৰা এই বুলি বিদুৰে আকৌ মানে মৈত্ৰেয়ক কৈছে দৈত্যেন্দ্ৰৰ জন্ম কৈও বিস্তৰ কৰিয়া শুনিবাক মুহুৰ উৎসক কৰে হিয়া এই দৈত্যকেইটা কেনেকৈ জন্ম হ'ল এই বিষয়েও জানিবৰ কাৰণে মোৰ মনে বিচাৰিছে যে আমাৰ জীৱনত যদি কিবা নজনা কথা আমি জানিব বিচাৰোঁ বা বুজিব বিচাৰোঁ তেতিয়াহ'লে আমাৰ কি লাগিব অনুসন্ধিৎসু এটা মন লাগিব কিউৰিয়চিটি অফ মাইণ্ড মনৰ কৌতূহল অৱস্থা এটা লাগিব যে আমি নজনা কথাটো জানিবৰ কাৰণে এতিয়া ভক্তি আমি কৈ আছোঁ নবিধ ভক্তিৰ কথা ইতিমধ্যে আলোচনা কৰিছোঁ কিন্তু আচলতে ভক্তি কি আমাৰ বেদে এটা সংজ্ঞাত দিছে স পৰম অনুৰক্তি স পৰম অনুৰক্তি ঈশ্বৰেই ভক্তি অৰ্থাৎ আমি ঈশ্বৰৰ কথা জানিবৰ কাৰণে ঈশ্বৰৰ কথা শুনিবৰ কাৰণে ঈশ্বৰৰ কৰ্ম কৰিবৰ কাৰণে ঈশ্বৰৰ ৰূপ চিন্তনৰ কাৰণে আমাৰ মনৰ যিটো অনুৰাগ এই অনুৰাগটোৱে হৈছে ভক্তি আজি আপোনালোকে অনুৰাগ কৰি ইয়াত বহি আছে আমাৰ ভকতিৰ প্ৰথম স্তৰটো হৈছে অনুৰাগ তাৰপিছত ৰতি তাৰপিছত প্ৰীতি তাৰপিছত ভক্তি তাৰপিছত শান্তি তাৰপিছত মুক্তি মনত ৰাখিব দেই কথাটো ক্ৰমটো ভাগৱতৰ প্ৰথম স্কন্ধতে এই কথাটো কৈছে যে আমি কিবা এটা কথা জানিবৰ কাৰণে আমাৰ নিজৰ অনুৰাগটো লাগিব অনুৰাগ নাথকা মানুহে যিমান শুনি থাকক যিমান কৈ থাকক যিমান অধ্যয়ন কৰি থাকক তাৰ কোনো কথা মনত নাথাকে দেই মনত নৰয় আমাৰ কিছুমান মানুহৰ কিছুমান কথা মনত নৰয় কিয় তেওঁ অনুৰাগেৰে শুনা নাই
আৰু সেই কথাটো বুজিবৰ কাৰণে জানিবৰ কাৰণে তেওঁ আগ্ৰহৰ অভাৱ যাৰ আগ্ৰহ নাই সি জীৱনত কোনো জ্ঞান আয়ত্ত কৰিব নোৱাৰে এতিয়া ইয়াত এওঁলোকে কি কৈছে যে ইটো কথা শুনিবাক মনে ইচ্ছা যায় যদি অনুগ্ৰহ থাকে কহিও বুজায় বিদুৰে মৈত্ৰে কৈছে যে এই দৈত্যকিটা কেনেকৈ সৃষ্টি হ'ল এই কথাটো মোৰ জানিবৰ কাৰণে বৰ আগ্ৰহ আছে যদি অনুগ্ৰহ থাকে কহিও বুজায় যদি তোমাৰ মোৰ প্ৰতি যদি সদয় হৈছা মোক বুজাই পেলাই কোৱা এইটো হৈছে অনুৰাগৰ এটা প্ৰতীক আপোনালোকে কিবা এটা নাজানিলে সোধাটো আপোনালোকৰ অনুৰাগ আপুনি জানিবৰ কাৰণে নজনা কথাটো জানিবৰ কাৰণে আপুনি সুধিব লাগিব আৰু সেই সুধিবলৈ যাওঁতে আপোনাৰ তাত এটা অনুৰাগ থাকিব লাগিব আগ্ৰহ থাকিব লাগিব আগ্ৰহ নথকা মানুহে যিমান কথা শুনিলেও মনত নাথাকে পাহৰি যায় এতিয়া এওঁলোকে কৈছে আমি অনুগ্ৰহ কৰি আমাক বুজাই দিয়া যে এই দুটা দৈত্য কেনেকৈ সৃষ্টি হ'ল দৈত্যেন্দ্ৰৰ জন্ম কয়ো বিস্তৰ কৰিয়া এই দৈত্যকেইটাৰ জন্ম বৃত্তান্ত সম্পৰ্কে বিস্তৰ কৰি কোৱা শুনিবাক মহুৰ উৎসুক কৰে হিয়া আৰু কথাকেইটা শুনিবৰ কাৰণে মই মোৰ হৃদয়ে বৰ বিচাৰিছে যদ্যপি সংক্ষেপে তুমি কৈলা মহাভাগ ইয়াৰ আগত তুমি সংক্ষেপতে কথাখিনি ক'লা তভু মোৰ মনে নখন দিল অনুৰাগ বিদুৰে কৈছে মই ইমান কম কথাতে মোৰ হেঁপাহটো পূৰ্ণ হ'ল মোক আৰু অলপ বুজাই কোৱা এতেকে বাহুল্য কৰি কয়ো মুত বাপ হৰি কথা শুনিয়া এৰাইয়া থাকো তাপ গতিকে তুমি মোক বাহুল্য কৰি কোৱা যাতে সেই কথাখিনি শুনিলে মই তিনিটা তাপৰ পৰা নিজক মুক্ত কৰি ৰাখিব পাৰোঁ আপোনালোকৰ তিনিটা তাপে আপোনালোকক স্পৰ্শ কৰিব নোৱাৰে গীতাত কৈছে শৰীৰত চাহি শ্ৰেষ্ঠ যত ইন্দ্ৰিগণ ইন্দ্ৰিয়ত কৰি শ্ৰেষ্ঠ জানিবাহা মন মনক অধিক বুদ্ধি কহিলো তোমাক সবাতো অধিক শ্ৰেষ্ঠ আত্মা বুলি যাক আত্মাত ৰহিলে মন বিষয় উদাস আপুনি হৈবেক নাশ কাম অভিলাষ আমাৰ শৰীৰটোতকৈ ইন্দ্ৰিয়বিলাক শ্ৰেষ্ঠ পঞ্চ জ্ঞানেন্দ্ৰিয় পঞ্চ কৰ্মেন্দ্ৰিয় এই দহটা ইন্দ্ৰিয় আমাৰ দেহটোতকৈ শ্ৰেষ্ঠ বুলি কৈছে আপোনাৰ কাৰোবাৰ যদি ভৰি এটা বিষাই থাকিলেহেঁতেন চকু এটা কিবা বেয়া হৈ থাকিলেহেঁতেন হাত এখন কিবা গণ্ডগোল হৈ থাকিলেহেঁতেন আপোনালোক ইয়ালৈ আহিব নোৱাৰে দহটা ইন্দ্ৰিয় ভাল আছে কাৰণে আহিছে কিন্তু দহটা ইন্দ্ৰিয় ভাল হৈ থাকিলেও আহিব নোৱাৰে যদি মনে কয় এ নাই নাই এতিয়া এই ভাগত ঘূৰি থাকিলে মোৰ কামত নাহিব মোৰ বহুত ক্ষতি হ'ব মই নাযাওঁ এই বুলি যদি মনে নাযাওঁ বুলি কয় দহটা ইন্দ্ৰিয় ভাল থাকিলেও আপুনি ইয়ালৈ আহিব নোৱাৰে কিন্তু মলে আহিবলৈ ক'লে আহিলে কিন্তু মন ইমান চঞ্চল কৃষ্ণ কথা শুনিবলৈ আহিছে এতিয়া গ্ৰাম্য কথা পাতি আছে মনৰ সেইটো গণ্ডগোল দেই সেইটো পাপ বুলি কৈছে আপুনি ভাগৱত শুনা ঠাইত যদি গ্ৰাম্য কথা পাতে আপোনাৰ গ্ৰাম্য কথা পাতি থকাৰ কাৰণে একান্ত মনে শুনাজনৰ যদি অপকাৰ হৈছে এই গ্ৰাম্য কথা পতা কিজনৰ কি লৈ যাব লাগিব ইয়াৰ পৰা পাপ আয় পৰ পীড়নম আপুনি গ্ৰাম্য কথা কোৱাৰ শব্দকেইটাই একান্ত মনে কৃষ্ণ কথা শুনাজনক যদি আঘাত হানিছে অপকাৰ কৰিছে এই গ্ৰাম্য কথা পতাকেইজনে ঘূৰি যাওঁতে ইয়াৰ পৰা পাপহে লৈ যাব পাৰিব পুণ্য নিব নোৱাৰে কাৰণ অপকাৰ কৰিলে নহয় লোকক পাপ আয় পৰ পীড়নম আপুনি একান্ত মনে কোনোবাই শুনি আছে কোনোবাই আকৌ গ্ৰাম্য কথা পাতি পেলাই এওঁলোকক শুনাত বাধা দিছে তেতিয়াহ'লে সেইকেইজনক যাওঁতে পাপহে লৈ যাব এই পবিত্ৰ ঠাইলৈ আহিও পাপ লৈ যাব লাগিব যদি আপুনি নাজানে নিয়ম নাজানে নিয়ম নাজানিলে কিন্তু ভাল ঠাইত গৈও পাপ লৈ আহিব পাৰিব পাপ আয় পৰ পীড়নম
গটিকে আমি নিয়ম বিলাক জানিব লাগিব দে গটিকে আমাৰ অনুৰাগৰ ওপৰত আমাৰ নজনা কথাটো আয়ত্ত কৰাৰ ওপৰত গুৰুত্ব দিয়ে অনুৰাগে আমাক ৰতি গৰায় সেই কাৰণে কৈছে তুমি মনটোৰে বুধিৰে মনকুৱা হেৰো মন সদায় ৰাতিপুৱা কুইঠৰ পৰা গদলা খোৱালৈকে জন্মৰ পৰা আজি তাইলৈকে গ্ৰাম্য কথা পাতিয়ে আছো চাহ তামোল খায়ে আছো নিৰ্দিষ্ট সময়ত সদায় ভাত খায়ে আছো আজি কিমান ভাগ্যৰ মূৰত ভকতৰ সংগত বহি স্বাদত অমৃত মই পৰম আনন্দ ৰস পান কৰি জন্ম জন্মান্তৰ কাৰণে পুণ্য অৰ্জন কৰি জীয়াই থাকোঁতে শান্তি আৰু মৰিলে সদগতি পোৱাৰ পথ এটা পাইছোঁ সুবিধা এটা পাইছোঁ তই গ্ৰাম্য কথা নাপাতিবি তই অকণমান মনটো ধৈৰ্য ধৰ এইবুলি বুধিয়ে যদি মনটোক সংযত কৰি আত্মা ক'ত আছে এই পাঠকে পঢ়ি থকা প্ৰতিটো বাক্য শব্দৰ ওপৰত আত্মা নিহিত হৈ আছে যিটো কথা উদ্ধৱক যাবৰ সময়ত ক'লে উদ্ধৱে এইটো প্ৰতিবাদ কৰিছিলে প্ৰভু তোমাৰ লগত মোৰ 5 বছৰ কালৰ পৰাই বন্ধুত্ব হৈছে তোমাক এৰি মই এখন টেকো থাকিব নোৱাৰোঁ এতিয়া গম পাইছোঁ তুমি দেৱকাৰ্য সাধন কৰি নিজ ঠাইলৈ যাব ওলাইছা কিন্তু তুমি নিজে গ'লে নহ'ব মোকো লগত লৈ যাব লাগিব এতিয়া উদ্ধৱৰ বিননি শুনি ভগৱন্তই কৈছে সখা তুমি ঠিকেই কৈছা কিন্তু তোমাৰ কাৰণে মই প্ৰয়োজনীয় চব ব্যৱস্থা কৰি থৈ আহিছোঁ তুমি মই নাথাকিলেও সুন্দৰকৈ থাকিব পৰা ব্যৱস্থা কৰি থৈ আহিছোঁ তোমাৰ কাৰণে মই পুণ্যভূমি প্ৰতিষ্ঠা কৰি থৈ আহিছোঁ তীৰ্থস্থান প্ৰতিষ্ঠা কৰি থৈ আহিছোঁ সত্ৰ প্ৰতিষ্ঠা কৰি থৈ আহিছোঁ বৈকুণ্ঠ প্ৰতিষ্ঠা কৰি থৈ আহিছোঁ আৰু প্ৰয়াণৰ পিছত মই তোমাৰ মাজতেই থাকিম নিস্তে কৰি কহোঁ শুনা সাৱধানে তুমি ভকত যি স্থানে থাকে সেই পুণ্যভূমি আজি আমি ক'ত আছোঁ পুণ্যভূমিত আছোঁ দেই যদিও নামঘৰত বুলি ভাবিছে নহয় আমি আজি পুণ্যভূমিত আছোঁ শ্ৰৱণ কীৰ্তন মোৰ কৰে যত্ৰ যত্ৰ দ্বিতীয় বৈকুণ্ঠ সিটো তাকে বোলে সত্ৰ এয়া আজি দ্বিতীয় বৈকুণ্ঠ এয়াই সত্ৰ নহং তিষ্ঠামি বৈকুণ্ঠে যোগিনাং হৃদয়ে ন স মঠ ভক্তা যত্র গায়ন্তী তত্র তিষ্ঠামি নারদ হে নারদ মোক বৈকুণ্ঠত বিচাৰি নাপাবা মোক যোগীর হৃদয়ত নাপাবা মোর ভকতে যত মোর গুণনাম লয় মই তাতেই থাকো বাইবেলতো কৈছে হুয়ের টু অর মোর এসেম্বল যি ঠাইত দুজন বা তাতকৈ অধিক মানুহ গোট খায় ইন মাই নেম মোৰ নাম লয় আই এম দেয়াৰ মই তাতেই থাকোঁ মাধৱদেৱে ঘোষাত লিখিছে একান্ত ভকত হবে নিৰ্গুণ কৃষ্ণৰ গুণ গাঁৱে সদা বসিয়া যথাত বৈকুণ্ঠকো পৰিহৰি যোগীৰো হৃদয় এৰি চাকা হৰি সাক্ষাতে তথাত ইয়াত ভগৱান এতিয়া বিদ্যমান হৈ আছে আপোনালোকে মাত্ৰ অনুভৱ কৰি ল'ব লাগিব দেই অনুভৱৰ দ্বাৰাহে পাব বিশ্বাসৰ দ্বাৰাহে পাব আমাৰ বেদত কোৱা কথাবিলাক অনুভৱ কৰিব লাগিব অনুভৱে সংস্কাৰ আনে আমাৰ অনুভৱ নহ'লে সংস্কাৰ নহয় অনুভৱৰ দ্বাৰা আমি নিজক সংস্কাৰ কৰি ল'ব লাগিব গতিকে আমাৰ ইয়াত এতিয়া ভগৱান বিদ্যমান হৈ আছে বেদৰ মতে আৰু উদ্ধৱকো যাবৰ সময়ত ক'লে প্ৰয়াণৰ পিছত মই তোমাৰ মাজত থাকিম উদ্ধৱ ক'ত থাকিম তিৰুদ্ধায় প্ৰবিষ্ট অয়ম শ্ৰীমৎ ভাগৱত নৰ্বম তে নয় বাংময় মূৰ্তি প্ৰত্যক্ষ বৰ্ততে হৰৈ শ্ৰৱণাত সেৱনাত দৰ্শনাত পাঠাত পাপ নাশিনী মই প্ৰাণৰ ক'ত থাকিম ভাগৱতত থাকিম কেনেকৈ থাকিম শব্দ ব্ৰহ্ম বাক্য ব্ৰহ্মৰূপে থাকিম সেই ভাগৱত যদি তুমি শ্ৰৱণ কৰা সেৱা কৰিব পাৰা সেই ভাগৱত যদি দৰ্শন কৰিব পাৰা সেই ভাগৱত যদি পাঠ কৰিব পাৰা আৰু সেই ভাগৱত যদি তুমি শ্ৰৱণ কৰিব পাৰা তোমাৰ সকলো পাপ মই বিনাশ কৰি দিম পাপ কি বস্তু কুবুদ্ধি অসৎ চিন্তা অসৎ ভাৱনা অসৎ পৰিকল্পনা কুসংস্কাৰ অন্ধবিশ্বাস মনৰ সংকীৰ্ণতা কুপৰম্পৰা এইবিলাক হৈছে পাপ
এবিলাক হৈছে পাপ। এই বেয়া ভাববিলাকৰ পৰা আমি নিজক মুক্ত কৰিব লাগিব। যদি আপোনাৰ সেই ভাববোৰ সদায় অন্তৰত থাকে, আপুনি ঈশ্বৰত ভক্তি কৰি জীয়াই থাকোঁতে শান্তিও নাপায়, মৰিলেও সদগতি নাপায়। যাৰ জীয়াই থাকোঁতে শান্তি নাই, মৰিলে সেইটো জীৱ অধুগতি যাব। যাৰ জীয়াই থাকোঁতে শান্তিত থাকিব, সেইটো জীৱ মৰিলে সদগতি পাব। শান্তি কিহে দিব? আন যত হবে মিছা ভক্তিৰ অভাৱে। ভক্তিৰ বাদে শান্তি দিয়া বস্তু পৃথিৱীত আৰু দ্বিতীয় নাই বুলি মহাপুৰুষে উল্লেখ কৰি গৈছে। এই ভকতিকে নটা ভাগত বিভক্ত কৰিছে, শ্ৰৱণ, কীৰ্তন, অৰ্চন, বন্দন, দাস্য, সখিত্ব, পদসেৱন, আত্মনিবেদন, স্মৰণ। আপুনি নটা ৰুমৰ এটা ধুনীয়া ঘৰ বনাইছে, প্ৰতিটো ৰুমতে বাল্ব ফিট কৰি থৈছে, লাইন কানেকশ্যন দি থৈছে। লাইন কানেকশ্যন দি থ'লে বুলিয়েই, প্ৰতিটো ৰুমতে বাল্ব লগাই থৈছে বুলিয়েই, সূৰ্য অস্ত যোৱাৰ লগে লগে আপোনাৰ ৰুমকেইটা পোহৰ হৈ যাব নেকি বাৰু? নাযায়। কেতিয়া হ'ব? প্ৰতিটো ৰুমৰ বাল্বৰ এগেইনষ্টত যিটো ছুইচ দি থৈছে, সেই ছুইচটো যেতিয়ালৈকে অন কৰি নিদিব, তেতিয়ালৈকে নটা বাল্ব লগাই থ'লেও, নটা ৰুমত লাইন কানেকশ্যন থ'লেও ঘৰটো আন্ধাৰতেই থাকিব। এইটো যেনেকৈ বাস্তৱ সত্য, আমাৰ এইখন ঘৰত উদ্ধৱক কৈছে, মহুৰ সেৱাৰ যোগ্য মনুষ্য শৰীৰ, ইহাকে বুলিয় গৃহ জানা মহাবীৰ। এইখন এখন ঘৰ বুলি কৈছে। এইখন ঘৰত নটা বাল্ব লগাই থৈছে ভগৱানে। অলপ আগতে যিকেইটা কৈছোঁ, শ্ৰৱণ, কীৰ্তন, অৰ্চন, বন্দন, দাস্য, সখিত্ব, পদসেৱন, আত্মনিবেদন, স্মৰণ। এই নটা বাল্বৰ এটা বাল্বৰ যদি ছুইচটো আপুনি অন কৰি থয়, তেতিয়াহ'লে আপোনাৰ এই দেহ ঘৰখন পোহৰ হৈ থাকিব, মানে শান্তিত থাকিব, আনন্দত থাকিব। যদি এটা বাল্বো আপুনি ছুইচ অন কৰা নাই, আপোনাৰ এই ঘৰখন অজ্ঞান, আন্ধাৰ আৰু দুখ দুৰ্গতিত থাকিব। এয়াই হৈছে ভাগৱতৰ মত। এই মতটো আমি জানিব লাগিব। এই কথাখিনিকে তেওঁ আমাক জানিবৰ কাৰণে কৈ আছে যে দৈত্যেন্দ্ৰৰ জন্ম কৰিও বিস্তৰ কৰিয়া শুনিবাক মুহুৰ উৎসৱ কৰে হিয়া। এই দৈত্যৰ উৎপত্তিৰ সম্পৰ্কে, জন্মৰ বিষয়তে বহলভাৱে মোক কোৱা, মোৰ মনে শুনিবৰ কাৰণে বিচাৰিছে। যদ্যপি সংক্ষেপ তুমি কৈলা মহাভাগ, তভু মোৰ মনে নখণ্ডিল অনুৰাগ। তুমি যদিও চমুকে উল্লেখ কৰি গলা, মোৰ মনৰ অনুৰাগ শেষ হোৱা নাই। এতেকে বাহুল্য কৰি কৈও মোত বাপ, হৰি কথা শুনিয়া এৰাই থাকো তাপ। যাতে তোমাৰ হৰি কথা শুনি যাতে তিনিটা তাপৰ পৰা মই যাতে নিজক মুক্ত কৰি ৰাখিব পাৰোঁ, এই কাৰণে তুমি মোক কোৱা। মৈত্ৰেয় বদতি ধন্য ধন্য কুৰুবৰ, সাধু প্ৰশ্ন কৰিলাহা সন্মতে শাস্ত্ৰৰ। এতিয়া বিদুৰক উদ্ধৱ মৈত্ৰেয়ে ধন্যবাদ দিছে, ভাল পাইছে। আপুনি কাক লগ পালে ভাল লাগে? আপুনি বাস কৰি থকা অঞ্চলটোত কাক লগ পালে ভাল লাগে? কাৰ ঘৰলৈ ভাল গ'লে ভাল লাগে? যিখন ঘৰলৈ গ'লে আপোনাৰ মনে মনে মিলে, যিখন ঘৰলৈ গ'লে আপোনাক শ্ৰদ্ধা ভক্তি কৰে, আৰু যিজনক লগ পালে আপোনাৰ মনৰ কথাবোৰ ক'ব পাৰে, এই মনে মিলা মানুহজনক যদি লগ পাওঁ আমাৰ ভাল লাগে। এইটো যেনেকৈ বাস্তৱ সত্য। এতিয়া মৈত্ৰেয় ঋষিয়ে ঈশ্বৰৰ কথা কৈ ভাল পায়, আৰু বিদুৰে গৈ ঈশ্বৰৰ কথা শুনিবৰ কাৰণে, প্ৰশ্ন কৰাৰ কাৰণে ধন্যবাদ দিছে। ধন্য, তুমি ধন্যবাদ বুলি দিছে দেই, তুমি ধন্য। মৈত্ৰেয় বদতি ধন্য ধন্য কুৰুবৰ, সাধু প্ৰশ্ন কৰিলাহা সন্মতে শাস্ত্ৰৰ। শাস্ত্ৰ সন্মত তুমি সাধু প্ৰশ্ন মোৰ ওচৰত কৰিছা। যাতো মাধৱৰ অৱতাৰৰ কথা ছয়, পুচিলা আমাৰ মহাভৈল্য ভাগ্যোদয়। তুমি যিহেতু ভগৱন্তৰ অৱতাৰৰ কথা জানিবৰ কাৰণে মোক প্ৰশ্ন কৰিছা, গতিকে তুমি মোক আজি ভাগ্য উদয় কৰিছা।
মন রাখিও দে 28000 ঋষিয়ে কলি যুগত যজ্ঞ করি যেতিয়া বিফল হৈ গল যজ্ঞৰ ধুৱাৰে গা ধুৱা বৰণিয়া হৈ গল কিন্তু মনৰ যেটো লক্ষ্য লৈ যজ্ঞ পাতিছিল সিদ্ধি নহল শেষত সেই সময়লৈকে সমাজত বহিবলৈ নিদিয়া নিজ জাতি বুলি সমাজৰ পৰা আঁতৰাই থোৱা সুতক যেতিয়া সৌনকে মাতি আনি কলে সৌনক বদতি শুনা সুত মহামানি পরম পাতকী কলি পাইলে হেন জানি আরম্ভিলো যজ্ঞ আসি সহস্র বৎসর হুম ধূর্মে ধূর্ম বর্ণ ভৈলে কলে বর হে রাসুত আমি কলি যুগত কলি আহিল বুলি বৈকুণ্ঠ কৃষ্ণ বৈকুণ্ঠরা প্রয়াণের পিছত এই পৃথিবীলৈ কলি আহিল বুলি জানি আমি হাজার বছর যজ্ঞ করি গা ধোঁয়া বর্ণিয়া হয়ে গল যিটো কর্ম করুয়াতো নাহিকে বিশ্বাস আপনারও আয়ুষ করিলো ব্যর্থে নাশ আমার আয়ুষবিলাকে নষ্ট হল ফল নাপালো সম্প্রতি তুমি সি চিন্তি উপমহাহিত করাই উপ পানকৃষ্ণ চরিত্র অমৃত তুমি এতিয়া কৃষ্ণর অমৃতময় চরিত্র শুনায় আমাক উপকার করা আমারও নহলে গত্যন্তর নাই এই আহ্বান শুনি সেই সময়লৈকে পদহেলিত অবহেলিত নিষ্পেষিত সমাজত নিজ জাতি বুলি বহিবলৈ নিদিয়া সুতে সৌনকর এই আহ্বান শুনি কি বুলি প্রত্যুত্তর দিলে অকিনো মহাভাগে তোমাশারয়াগে কহিবু কৃষ্ণর লীলা মাধবর কথা সৈম্যকে পুছিলা মুক জীব দান দিলা হে শুনক তুমি আজি মোক কৃষ্ণৰ কথা কবলৈ কৈ মোক জীবন দান দিলা মই এই মুহূৰ্তলৈকে মৰা মানুহ হৈ আছিল কৃষ্ণৰ কথা কবলৈ কৈ মোক জীয়া মানুহ কৰি দিলা কৃষ্ণৰ কথাটো মোৰ মহালাভ আছে কৃষ্ণৰ কীৰ্তনে জাতি অজাতি নাবাচে কৃষ্ণ নামৰ ইমান মাহাত্ম্য আছে গতিকে কৃষ্ণ জাতি অজাতি নিবিচাৰে এই জাতি অজাতি মহাপুৰুষ শংকৰদেৱে প্ৰতিষ্ঠা কৰি থৈ গৈছে শঙ্করদেবে অসম মাতৃর বুকুত আবির্ভাব হয়ে অসমের চারিওফালে ঘুরি চালে যে অসমত বিভিন্ন জাতি জনগোষ্ঠীর লোকে বসবাস করে আছে এই সকলবিলাক ঈশ্বরের অমৃতর সন্তান গতি এওঁলোকৰ মাজত যদি মই এই আধ্যাত্মিক জ্ঞানটো যদি প্রতিষ্ঠা করে থাকে যাব নোৱাৰো অনাগত দিনত এওঁলোকে কেতিয়াও একতার ডোলেরে বান খাই থাকিব নোৱাৰিব প্রাক শঙ্করী যুগত মানুহে ধর্মৰ নামত মানুহ বলি দিবলৈ কুণ্ঠাবোধ করা নাছিল সেই কারণে ইয়াক অন্ধকার যুগ বলে কোৱা হয় শঙ্করদেব আবির্ভাব হয়ে এই আধ্যাত্মিক তত্ত্বটো জগত সমাজের লোকক বুঝাই দিব কারণে প্রথম সমাজ সংস্কার ব্যবস্থাটা গ্রহণ করে কেনে ধরনের কর্ম আঁচনি লৈছিল প্রথম স্কন্ধ ভাগবত কৈছে কিরাত কসারি খাসি গারু মিরি জবন কঙ্ক গুয়াল ধুবা যে তুরুক অসম মূলুক কুবাস মেল সান্দাল আনু হব পাপি কৃষ্ণ সেব কর সংগত পবিত্র হয় হরিত একান্তে ভকতি করিয়া বৈকুণ্ঠে সুখে চলয় আজি নামঘরলৈ এই অঞ্চলৰ সকলো জাতি জনগোষ্ঠীৰ মানুহ আহি ইয়াত ঈশ্বৰৰ কথা শুনিব পাৰে ইয়াত কোনো বাধা নাই আৰু এই ভক্তিৰ দ্বাৰা জীৱই বৈকুণ্ঠৰ গতি কৰিব পাৰে গতিকে এই সকলো আমি জীৱবিলাক যে ঈশ্বৰৰ অংশ এই কথাটো শংকৰদেৱে বুজাই থৈ গ'ল হেৰা ভকতসকল এয়া মই গাৰুৰ ভকত আনিছোঁ দেই তোমালোকে আজিৰ পৰা এওঁ গাৰু বুলি নিন্দা নকৰিবা এওঁ ঈশ্বৰৰ অমৃতৰ সন্তান এওঁক আজিৰ পৰা তোমালোকে গোবিন্দ আঁতৰি বুলিবা সকলো জাতি জনগোষ্ঠীৰ লোকবিলাকক কেনেকৈ সংস্কাৰ কৰি আনিছে ভগৱন্তৰ হাজাৰটা নামৰ পৰা এটা এটা নাম দি লৈ আহিছে এয়া মই গাৰুৰ ভকত আনিছোঁ এওঁক তোমালোকে আজিৰ পৰা গোবিন্দ আঁতৰি বুলিবা এয়া মই নগাৰ ভকত আনিছোঁ এওঁক আজিৰ পৰা নৰোত্তম আঁতৰি বুলিবা
এয়া মই জবনৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে জয় হৰি আতৈ বুলিবা এয়া মই কাৰ্বিৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে ভুলাই আতৈ বুলিবা এয়া মই জয়ন্তিয়াৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে মাধৱ আতৈ বুলিবা এয়া মই হীৰাৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে মথুৰা দাস আতৈ বুলিবা এয়া মই আহোমৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে নৰহৰি আতৈ বুলিবা এয়া মই কছাৰীৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে বলাই ৰমাই বুলিবা এয়া মই মিছিঙৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে পৰমানন্দ আতৈ বুলিবা এয়া মই দেউৰীৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে বৈকুণ্ঠ আতৈ বুলিবা এয়া মই কৈবৰ্তৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে পূৰ্ণানন্দ আতৈ বুলিবা এয়া মই বনিয়াৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে হৰিদাস আতৈ বুলিবা এয়া মই কোচৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে মুৰাৰী আতৈ বুলিবা এয়া মই কলিতাৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে গোপাল আতৈ বুলিবা এয়া মই ভুটিয়াৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে দামোদৰ আতৈ বুলিবা এয়া মই নাপিতৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে নাৰায়ণ ঠাকুৰাতা বুলিবা এয়া মই তিৱাৰ ভকত আনিছো এওক তোমালোকে আজিৰ পৰা সতাই আতৈ বুলিবা এয়া মই তিৱাৰ ভকত আনিছো এওক আজি কায়স্থৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে সতাই আতৈ বুলিবা এয়া মই তিৱাৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে সুদাম আতৈ বুলিবা এয়া মই মুছলমানৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে শ্যাম কাই আতৈ বুলিবা তাৰ পৰা অপ্ৰবংশ হৈ চান্দ খাই হৈছে এয়া মই ব্ৰাহ্মণৰ ভকত আনিছো এওক আজিৰ পৰা তোমালোকে অনন্ত কণ্ডলী সাৰ্বভৌম ভট্টাচাৰ্য বুলিবা এই ধৰণে সকলো জাতি জনগোষ্ঠীৰ পৰা ভকতক সংস্কাৰ কৰি আনি তেওঁ এটা জাতি বৈষম্যহীন সমাজ প্ৰতিষ্ঠা কৰি ঘোষণা দি থৈ গ'ল কি বুলি অহৰি কভ জয় যিটো তাকে বোলে জাতি কৃষ্ণ তবিমুখ যিটো সেইহে অজাতি এইটো আমাৰ অকল হিন্দু দৰ্শনে নহয় আপোনাৰ চৈতন্যপন্থীয়েও কৈছে মুচিও শুচি হয় যদি হৰিক ভজে শুচিও মুচি হয় যদি হৰিক তেজে গতিকে গুণৰ ওপৰতহে আমাৰ জাতি নিৰ্ণয় কৰিছে আমাৰ ভগৱন্তই মাত্ৰ চাৰিটা জাতি সৃষ্টি কৰিছে যুধিষ্ঠিৰ আগত কৈছে হেৰা যুধিষ্ঠিৰ গোটেই জগতখন এটা জাতি আছিল মই তাকে গুণ আৰু কৰ্মৰ ওপৰত ভিত্তি কৰি চাৰিটা জাতি সৃষ্টি কৰিছোঁ এক বৰ্ণং ইদং বিশ্ব পূৰ্বম অশ্ৰিত যুধিষ্ঠিৰ চতুৰ্বৰ্ণং মায়া সৃষ্টম গুণ কৰ্ম বিভাগস গোটেই জগতখন এটা জাতি আছিল মই তাক গুণ আৰু কৰ্মৰ ওপৰত ভিত্তি কৰি চাৰিটা জাতিলৈ ভাগ কৰিছোঁ জন্ম ন জায়তে শূদ্ৰম আমি জন্মতে চব শূদ্ৰ অজ্ঞানী কেঁচুৱাতে ময়ো গুৱে মতে হাত দিওঁ এখেতেও দিয়ে তেখেতেও দিয়ে তেখেতেও দিয়ে জন্মতে আমি চব অজ্ঞানী সংস্কাৰে দ্বিজমুচ্যতে যেতিয়া সংস্কাৰ শৰণ গ্ৰহণ কৰি ঈশ্বৰক যেতিয়া জানিম আমাৰ দ্বিতীয় জন্ম দ্বিজ মানে দ্বিতীয় জন্ম আমাৰ হ'ব বেদুত ভ্যাসে ভৱেদ বিপ্ৰ আজি আমি যেতিয়া বেদ অধ্যয়ন কৰিছোঁ আজি আমি গুণত চব বিপ্ৰ হৈ আছোঁ ব্ৰহ্ম জানাতি ইতি ব্ৰাহ্মণ ব্ৰহ্মক যেতিয়া জানিম আমি চব গুণত ব্ৰাহ্মণ হৈ যাম গতিকে এই গুণ কৰ্ম অনুসৰি যিবিলাক জাতিভেদ সৃষ্টি কৰিছে বেদৰ মতে এইবোৰ কেৱল চিনাক্ত কাৰণেহে কৰিছে আমাৰ জীৱবিলাকক একোটা একোটা নাম দি পেলাই জীৱ সৃষ্টি কৰিছে কি কাৰণে চিনি পাবৰ কাৰণে আমি চাই পেলাই কওঁ এইটো গৰু এইটো হাতী এইটো কুকুৰ এইটো মেকুৰী এইটো বাঘ এইটো শিয়াল এজন মতা মানুহ এইগৰাকী মাইকী মানুহ এইটো ডেকা ল'ৰা এজনী গাভৰু ছোৱালী আমি কিহৰ ওপৰত চাই পেলাই কওঁ দেহটোৰ ওপৰত চাই পেলাই কওঁ দেহটো কেৱল চিনাক্ত কাৰণেহে ভগৱন্তই সৃষ্টি কৰিছে দেহটো আত্মা নহয় দেহ মনত ৰাখিব আমাৰ এজন দাৰ্শনিক পণ্ডিতে কৈছে এ নেম ইজ এ কাইণ্ড অফ ফেচ হুৱেৰ বাই ওৱান ইজ নৌ আমাৰ প্ৰত্যেকৰে নাম এটা এটা আছে নাই আপোনালোকৰ আছে কি কাৰণে দিছে নামটো নামটো চাই কৰোঁ এওঁ পমিলা এওঁ কল্পনা এওঁ মিনতি এওঁ মাধৱী
এও যাদব এও মাধব আমার মাত্র নামটো চিনি পাব কারণে দিছে নামটো আত্মা নহয় দেহটো আত্মা নহয় যিদিনাখন আমার এই নামধারী দেহটোর পৰা ভগবন্ত ওলাই যাব কৃষ্ণ ওলাই যাব আপোনার এই 24 তত্ত্বৰ দেহটো কাষ্ঠ যেন থাকিবে ক মাটিত পৰিয়া তেও ওলাই যোৱাৰ পিছত আমার নামধারী দেহটো ইয়াত পৰি থাকিব হেন দেহ আপোনাৰ বুলাকি লাগিয়া হেই টুকে মুহ দে বুলি আপনি অহংকার নকৰিব আমার ইতিয়া কোয়া অহংকার করে আপনা সুন্দরক বান্দর করবলে ভগবানের বেশি সময় না লাগে আপনি মনু কোন এদিন বৈকুণ্ঠত গই মানে আমার নারদে গই কথা প্রসঙ্গতে ভগবানক কৈছিল প্রভু মদ্যত মুটকৈ ধুনিয়া চেহারা মানু মুটকৈ সুন্দর কোনো ব্যক্তি নাই কৃষ্ণ হাঁহি এটা মারি কলে মূর আগতে যি কলা দেই এটু কথা তুমি আনর আগত আর নকবা নারদে মনে মনে শুনি থাকিলে নামি আহতে আকৌ মনতে ভাবল মই ধুনিয়া এটু কথা কলো অপরাধ হয়নি আকৌ অহংকারটা আহি গেল ভগবানে ভাবিলে এতিয়া এই শ্রীর অহংকারে ইয়াক সমাজের পৰা আঁতৰাই পেলাব ইয়াক এতিয়া সংস্কার কৰি নিদিলে উপায় নাই এই কারণে গৈ থকা বাটতে যুগ বলে স্বয়ম্বর এখন পাতি দিলে স্বয়ম্বর কন্যাগৰাকী বিশ্ব সুন্দরী সুন্দরক মালা পিন্ধাব নারদ কানত কথাটো পৰি গল নারদে ভাবিলে মুটকেতো সুন্দর আর দ্বিতীয়জন নাই এইগৰাকীক আজি ময়ে লাভ করা হোক এই বুলি স্বয়ম্বর প্রথম আসনখনতে তেওঁ বহিল গৈ পিছত গন্ধর্ব তারপর রজা মহারাজা যেতিয়া কইনাই মালা লৈ আহিছে নারদে ভাবিলে মুটকেতো সুন্দর আর দ্বিতীয়জন নাই আজি মোৰ ডিঙিতেই মালা সুমাব ইয়াত এই বলি মানে কইনা আহি উচর পাওয়ার লগে যেতিয়া ডিঙিটো আগবাই দিছে কইনাই কটাক্ষ দৃষ্টিয়ে চাই যেতিয়া আগবাড়ি গল গন্ধর্ব খুঁজিছে কি হলে বোলে তুমি আইনাখন চোয়াগেছোন যোৱা আইনাখন চাইছে বান্দর হয়ে আছে নাই নারদক ভগবানে বান্দর করে থাকে সুন্দরক বান্দর করে থাকে নারদে আইনা চাই ভাবলে ও এটু প্রভুর কাম প্রভু তুমি মোক এটু কইলা আজি তুমিও কিন্তু এদিন বান্দর সহায় লহে উদ্ধার হব পাইবা এবুলি ভকতেও অভিশাপ দি দিলে সেই কারণে রাম অবতারত সেই নারদর অভিশাপত আহি ভগবন্তই রাম অবতারত বান্দর সহায় লৈ সীতাক উদ্ধার করবলগা হয়েছে এইবুর হল কাহিনী উপকাহিনী ইয়ার মাজেদি আমাক নীতি শিক্ষা দি আছে যে আমি ভগবন্তর প্রদত্ত কোনো সম্পদক লৈ যাতে অভিমান করবলগা নহয় কারণ আমি দেখা যিমানবোর দেখিছো চকুরে মাধবদেবে কৈছে হরিষি কেবলে সচা মাত্র রাম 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 তান্ত্রবিনে মিছা যত দেখি শুনি মানে তুমি চকুরে যিমান দেখিছা কানেরে যিমান শুনিছা সব মিছা কেবল হরিহে সচা কিন্তু আজি আমি কি কৈছো অ যিটো মিছা তাক আশা কৰি রাম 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 দুরাচার মন মরস কেন অজ্ঞানে আমি মনটুক সদাচার করব নার কারণে দুরাচার মনের কবলত পৰি আমি সকলে আজি মিছার পিছত দৌড়ি আছো ধন মিছা পুত্র মিছা ভার্যা মিছা কন্যা মিছা সম্পত্তি মিছা এইবোৰ আজি আছে কালিলে নাই কিন্তু আজি আমি তাতেই লাগি আছো সেই কারণে এই যেটু আমার আসুরিক প্রবৃতি
সেইটোক আমি প্ৰথমতে মাৰি ল'ব লাগিব দেই। সেইকাৰণে কৃষ্ণই গোকুলত গৈ শিশুলীলাত শিশুলীলাতে কেইবাটাও দৈত্য মাৰি লৈছে। তাৰ ভিতৰত প্ৰথম দৈত্যটো কাক মাৰিছে? পুতনা, পুতনাক প্ৰথম মাৰিছে। কাৰণ সেই দৈত্যকেইটা যদি সৰুকালতে মাৰি নলয় তেতিয়া সাত আঠ বছৰ বয়সত তেওঁ মহাৰাস কৰিব নোৱাৰিব। কৃষ্ণই গোপীসকলৰ লগত যেতিয়া মহাৰাস কৰিছিল তেতিয়া বয়স সাত আঠ বছৰ আছিল, সেইকাৰণে অনংগ কেলি বুলি কোৱা হয়। গতিকে অংগ কেলি তেতিয়ালৈকে হোৱা নাই, তেওঁ সেই সমৰ্থ হোৱা নাই। গতিকে তাৰ আগতে তেওঁ কেইবাটাও অসুৰ মাৰিছে, তাৰ ভিতৰত প্ৰথম অসুৰটো পুতনা। পুতনাৰ আভিধানিক অৰ্থ হ'ল দুৰ্গন্ধ, আশা আকাংক্ষা কামনা বাসনা, অৰ্থাৎ আমাৰ বিষয় বাসনা, যিবোৰ বিনাশী বাসনাক যিদিনালৈকে মাৰিব নোৱাৰিম অৰ্থাৎ সংস্কাৰ কৰিব নোৱাৰিম সেতিয়ালৈকে আমাৰ জীৱটো সংসাৰত উদ্ধাৰ হ'ব নোৱাৰিব। কলৈ যাব? বেদত কৈছে ধায়তু বিষয়ান পুঞ্চ সংগস্তে সুপ্ৰজায়তে সংগাত সংজায়তে কাম কামাত উদ্ধবিজায়তে গর্ধাত ভবতি সন্মোহ সন্মোহাত স্মৃতি বিভ্রম স্মৃতি ভংসাত বুধিনাশং বুধিনাশাত প্ৰণশ্যতি। আপুনি মনৰ কবলত মনৰ দাসত্ব স্বীকাৰ কৰি যদি আপুনি বাসনাক প্ৰাধান্য দিয়ে, বাসনা পাবৰ বাসনা সফল কৰিবৰ কাৰণে যাওঁতে যেতিয়া বাধা পৰে ক্ৰোধ আহিব, ক্ৰোধ আহিলে মোহগ্ৰস্ত হ'ব, মোহগ্ৰস্ত হ'লে স্মৃতি নষ্ট হ'ব, স্মৃতি নষ্ট হ'লে বুদ্ধি নষ্ট হ'ব, আৰু বুদ্ধি নষ্ট হ'লে ভাল বেয়া বিচাৰ কৰিব নোৱাৰি আকৌ চৌৰাশী নৰকত গৈ আমাৰ জীৱটোৱে ভোগ কৰিব লাগিব। সেইকাৰণে ভাগৱত শুনি সেই কামনা বাসনাৰ যিটো আসুৰিক প্ৰবৃত্তি সেইটোক আমি মাৰিব লাগিব, মানে সংস্কাৰ কৰি ল'ব লাগিব। আমাৰ যদি বিনাশী বাসনাক আমি সংস্কাৰ কৰি ল'ব নোৱাৰোঁ তেতিয়াহ'লে মানৱ জীৱন পোৱাৰ পিছতো আমি উদ্ধাৰ হ'ব নোৱাৰিম। যাৰ কাৰণে কৃষ্ণই কৈছে সখা তুমি প্ৰথমতে জীৱশ্ৰেষ্ঠ মানুহ হৈ তুমি ইন্দ্ৰিয়বিলাকক সংযম কৰি ল'বা, যদি ইন্দ্ৰিয়ক সংযম কৰিব নোৱাৰা তোমাৰ আহিল কণা গ'ল কণা, তোমাৰ মানৱ জন্ম ধৰাৰ সাৰ্থকতাটো নহ'ব। এই পৰামৰ্শ শুনাৰ পিছত অৰ্জুনে কি কৰিছিল? অসন্তোষ প্ৰকাশ কৰিছিল, হেন শুনি অসন্তোষ কৰন্ত অৰ্জুন অইন্দ্ৰিয়ক বৈশ্য কৰি বাক পাৰে কোন। প্ৰভু কাৰ সাধ্য আছে ইন্দ্ৰিয়ক বৈশ্য কৰিব পৰা? এইটো প্ৰস্তাৱ মোৰ কাৰণে গ্ৰহণযোগ্য নহয়। তেতিয়া কৃষ্ণই হাঁহি মাৰি ক'লে, কৃষ্ণে বোলে সখী তুমি নকৰিবা ভয়, অভ্যাসতে ইন্দ্ৰী বৈশ আপুনি ভয় নকৰিবা অভ্যাস কৰা। এতিয়া আপোনালোকে নিজকে সুধকচোন বাৰু, ঘৰৰ পৰা অহাৰ পৰা ইমান সময়লৈকে কটখনত বহি আছে, অনুষ্ঠান শেষ হোৱালৈকে বহি থাকিব, অকলে বাৰু ঘৰত এনেকৈ এখন কঠত ইমান সময় বহি থাকিব পাৰিলেহেঁতেনে? নোৱাৰিলে। কোনে বহুৱাইছে, কিয় বহিছে, এই কথা আজি আমি অনুভৱ কৰিব লাগিব। কোনে বহুৱাইছে? অনুৰাগে বহুৱাইছে, আমাৰ আগ্ৰহে বহুৱাইছে, আৰু ইয়াত ভগৱন্তই আমাক সহায় কৰিছে। মই অলপ আগতে কৈছোঁ, অনুৰাগৰ পিছত আপোনাৰ ৰতি হ'ব, ৰতিৰ পিছত প্ৰীতি হ'ব, প্ৰীতিৰ পিছত শান্তি হ'ব, শান্তিৰ পিছত মুক্তি পাব। জীৱই এই ক্ৰমত আমি গৈ থাকিব লাগিব। সেইকাৰণে এই কথাখিনি শুনিবৰ কাৰণে বিচৰাত তেওঁক ধন্যবাদ প্ৰদান কৰিছে যে তুমি মোক আজি মানে ভাগ্য উদয় কৰিলা। অ তুমি হেন বৈষ্ণৱত কৈবো কৃষ্ণ কথা, মোৰ আত পৰে আন নাহিকে সৰ্বথা। যে তুমি হেন বৈষ্ণৱত মই এইখিনি কথা ক'বই লাগিব, নহ'লে আৰু মোৰ আনত ক'ব পৰা নাযাব। মনুষ্যৰ মৃত্যু পাশ চেদে হৰি যশে, দেখা আত পূৰ্ব সাক্ষী শুনিও সুবশে। যে হৰি ভক্তিয়ে আপোনালোকৰ আয়ুস বঢ়াব পাৰিব। আমাৰ আয়ুস ভগৱানে কিমান দিছে? এশ বছৰ। কিন্তু তৎসত্ত্বেও আমাৰ বহুতে এশ বছৰ ভোগ নকৰাকৈ গুচি গৈছে। গণ্ডগোল ক'ত লাগিলে? যে ভাগৱতত উল্লেখ কৰা সদাচাৰ নিয়ম যিসকলে মনা নাই, যিসকলে সদাচাৰ